স্বাগতম জানাইছো আৰম্ভণিতে ব্রেকিং নিউজ কাকোপথাৰত পুনৰ গ্ৰেনেড উদ্ধাৰ হৈছে কাকোপথাৰত কপাহতলি হেনা সাউনি সমীপতে পুনৰবাৰ উদ্ধাৰ কৰা হৈছে গ্ৰেনেড এই হেনা সাউনি সমীপতে 22 নৱেম্বৰত এটা বিস্ফোৰণৰ ঘটনা ঘটিছিল কণ্ঠেশ্বৰ সেতিয়াৰ ঘৰৰ সহদত উদ্ধাৰ কৰা হৈছে গ্ৰেনেডটো ঘটনাস্থলীত উপস্থিত হৈছে বোমা বিশেষজ্ঞৰ দল আৰু এই ঘটনা খবৰ বিয়পি পৰাৰ লগে লগে এক প্ৰকাৰ আতংকময় পৰিৱেশে বিৰাজ কৰিছে বোমা বিশেষজ্ঞৰ দল তাত উপস্থিত হৈছে আৰু আটাইতকৈ ডাঙৰ কথা যে এই গ্ৰেনেডৰ পিন খোলা অৱস্থাত গ্ৰেনেডটো উদ্ধাৰ কৰা হৈছে আৰু সেই অনুসৰি আতংক এতিয়া গোটেই অঞ্চলটো দিয়াৰ পূৰ্বে 22 নৱেম্বৰত সেনা চাউনীৰ কপাহতলি সেনা চাউনীৰ কাষতে বিস্ফোৰিত হৈছিল এটা গ্ৰেনেড বাইকত অহা দুৰ্বৃত্তই গ্ৰেনেড দলিয়াই থৈ গৈছিল আৰু সেই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া দেখা গৈছিল আৰু এই মুহূৰ্তৰ যি খবৰ আমি দৰ্শকক জনাম কাকোপথাৰত পুনৰ গ্ৰেনেড উদ্ধাৰ কৰা হৈছে তিনিচুকীয়া জিলাৰ কাকোপথাৰত পুনৰ গ্ৰেনেড উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য ব্যাপক আতংক পিন খোলা অৱস্থাত গ্ৰেনেড উদ্ধাৰ কৰা হৈছে কপাহতলি সেনা চাউনীৰ সমীপতে উদ্ধাৰ কৰা হৈছে গ্ৰেনেড কণ্ঠেশ্বৰ চেতিয়া নামৰ লোকগৰাকীৰ ঘৰৰ চৌহদত গ্ৰেনেড উদ্ধাৰ কৰা হৈছে যি অংশ আপুনি এই মুহূৰ্তত টিভিৰ পৰ্দাত দেখিছে সেইখিনি অঞ্চল কপাহতলি সেনা চাউনীৰ সমীপত যি সময়ত 22 নৱেম্বৰত বিস্ফোৰণৰ ঘটনা ঘটিছিলে তাৰ পিছত এটা সৌভাগ্যক্ৰমে কোনো লোক হতাহত হোৱা নাছিল কিন্তু এই মুহূৰ্তত যি খবৰ যে পিং খোলা অৱস্থাত তাত গ্ৰেনেড উদ্ধাৰ কৰা হৈছে ঘটনাস্থলীত উপস্থিত হৈছে বোমা বিশেষজ্ঞৰ দল পিং খোলা অৱস্থাত উদ্ধাৰ হোৱা গ্ৰেনেডক লৈ চাঞ্চল্য বোমা বিশেষজ্ঞৰ টীম তাত উপস্থিত হৈছে 22 নৱেম্বৰত সেনা চাউনীৰ কাষতে উদ্ধাৰ কৰা হৈছিল বিস্ফোৰিত হৈছিলে এটা গ্ৰেনেড বাইকত অহা দুৰ্বৃত্তই গ্ৰেনেড দলিয়াই থৈ গৈছিল আৰু তাৰপিছত আজিৰ ঘটনা আজিৰ এই ঘটনাটোক লৈ ব্যাপক আতংকময় পৰিৱেশ গোটেই অঞ্চলটোত এনেকুৱা কৈছে বমটো মানে মই কেনেকুৱা বম আছিলে আপোনালোকে কেলে আগে এইটো মানে তেওঁলোকে আপোনালোকে আগতেই এইটো মেটেৰিয়েল যি কালৰ গোটেইখিনি আপোনালোকে মানে চেক কৰা নাই ঠিক আছে আমি তলতহে চালোঁ ওপৰত চোৱা নাই ওপৰত লগাই চালোঁ তেতিয়া পাইছোঁ বোলে ওপৰত কি আছে তেনেহ'লে আপোনালোকে আমাৰ মিটিং ক'ত আঁকি মানে এনেকুৱা টকা কাৰোবাৰ কিয় কৈছে আমি মানুহ গোটেই কমো মানুহ আমি এতিয়া চাহ এটোপা খাবলৈ পোৱা নাই ঘৰৰ ভিতৰত যাব পৰা নাই বাহিৰতে আছো আৰু দোকান দোকান কি আহ্বান জনাব আপুনি আমাৰ এতিয়া আৰু কি আহ্বান জনাম আৰু তেওঁলোকেও যাতে এনেকুৱা ধৰণে বিকু মানুহবিলাক লগ কৰে যদি তেওঁলোকে বোম আছিলে সেনেকৈ প্ৰথম দিনাই তেওঁলোকে মানে মেইন গোটেইখিনি মানে তেওঁলোকে মানে স্নিফাৰ দৰৱ আনি মেটেৰিয়েল ডিৰেক্ট আনি গোটেইখিনি মানে মোৰ ঘৰতেই মানে বোমটো যেতিয়া নিক্ষেপ কৰিছে তেওঁলোকে গোটেইখিনি মানে তেওঁলোকে এনকোৱাৰি কৰিব লাগে ক'ত কেনেকৈ বা কিবা কৰি থাকি কৰিছে নেকি ৰিমোটত আমি ফোনযোগে সংযুক্ত হৈছোঁ তিনিচুকীয়াৰ আমাৰ সাংবাদিক উপাসনা বৰুৱা গোস্বামীৰ সৈতে উপাসনা গ্ৰেনেড এটা উদ্ধাৰ কৰা হৈছে ঘৰৰ চৌহদত এই মুহূৰ্তত বোমা বিশেষজ্ঞৰ দল তাত উপস্থিত হৈছে আপডেট আপোনাৰ পৰা বিচাৰিম তাত পৰিৱেশ কেনেকুৱা হয় গীতাশ্ৰী নিশ্চয়কৈ যিহেতু 4 বজাত এই ঘটনা সংঘটিত হৈছে আৰু যিহেতু 4 বজাত আচলতে সেনা আৰু যিহেতু গোপন সূত্ৰ মতে আচলতে এই বোমাটো সেনাই যিটো প্ৰথমতে উদ্ধাৰ কৰিব পৰা নাছিলে সন্দেহে কৰিছিলে কিন্তু 4 বজাৰ পিছত যেতিয়া তাত তালাচী চলাই তাৰপিছত দেখা গৈছে টংকেশ্বৰ চেতিয়া যিগৰাকী লোক আছে তেওঁৰ যিটো গেৰেজৰ ওপৰত আছিলে গাড়ীৰ গেৰেজৰ ওপৰত সেই বোমা এটা পৰি আছে য'ত পিংক স্প্ৰিং খোলা বুলি ক'ব লাগিব গীতাশ্ৰী অতি ভয়ানক কিয়নো কিবা কাৰণত আচলতে যে এই যদি বোমাটো ফুটিলহেঁতেন তেনেহ'লে হয়তো মানুহৰ প্ৰাণ গ'লহেঁতেন গীতাশ্ৰী আৰু এটা কথা অতি তাৎপৰ্যপূৰ্ণ কথা এটা ক'ব লাগিব যিহেতু 12 নৱেম্বৰত ইতিমধ্যে এই একেটা ঠাইতে আচলতে বোমা বিস্ফোৰণ হৈছিল এজন লোকৰ ঘৰত বোম দলিয়াই দিয়া হৈছিল দুজন বাইক আৰোহী আহি দুৰ্বৃত্তই আহি আচলতে দলিয়াই থৈ গৈছিলে তাত এটা বোমা ইতিমধ্যে ব্লাষ্ট হৈছিলে বুলি ইতিমধ্যে আমি সকলোৱে জানো গীতাশ্ৰী কিন্তু আৰু এটা বোমা ইতিমধ্যে যে টিঙৰ ওপৰত পৰি আছিল বুলি সকলোৱে কোনো নাজানিছিলে কিন্তু আজিৰ ভাগত যেতিয়া বোমটো উদ্ধাৰ হৈছে তেতিয়া ঘৰৰ মানুহে আচলতে টংকৰ স্থিতিটো ছটিয়া যি ঘৰৰ মানুহ আছে এটা কথাই কৈছে যে 22 তাৰিখে দুটা বোম দলিয়াইছিলে যি এটা ব্লাষ্ট হৈছে আৰু এটা যে ক'ৰবাত পৰিছিলে আচলতে ক'ত পৰিছিলে বুলি কোনো নাজানে আছে নে নাই সেয়াও নাজানে সেইদিনাখনতো আচলতে আৰক্ষী হওক বা সেনা তেওঁলোকে তালাচী চলাইছিলে কিন্তু কিয় ইতিমধ্যে তালাচী চলোৱাৰ পিছতো আচলতে আজি ইমানটা দিনৰ পিছত আজিহে গম পালে যে সেই টিঙৰ ওপৰত এটা আৰু এটা যি বোম আচলতে দলিয়াইছিলে সেয়া সেই টিঙৰ ওপৰত আছে তাকো স্প্ৰিং খোলা অৱস্থাত আজি উদ্ধাৰ হৈছে অতি ৰহস্যজনক ঘটনা এটা বৰ্তমান এই মুহূৰ্তত বিৰাজ কৰিছে বোমা বিশেষজ্ঞৰ দল যিহেতু তাত উপস্থিত হৈছে তেওঁলোকৰ পৰা কিবা ভাষ্য পাইছে নেকি বা কি কৰা হৈছে হয় গীতাশ্ৰী এতিয়া বৰ্তমান সেই বোম উদ্ধাৰ কৰা হৈছে আৰু যিটো ওচৰে পাজৰে যিহেতু তেনেধৰণৰ বাসগৃহ নাই তথাপিও নিৰাপদ স্থানত আচলতে এই বোমটো লৈ যোৱাৰ পিছত তাত নিষ্ক্ৰিয় কৰা হ'ব কিন্তু বোমা বিশেষজ্ঞৰ দল এতিয়া বৰ্তমান উপস্থিত আছে তেওঁলোকে যি প্ৰক্ৰিয়া আচলতে নিষ্ক্ৰিয় কৰা সেই প্ৰক্ৰিয়া বৰ্তমান তেওঁলোকে অব্যাহত ৰাখিছে আৰু কিছু সময় পিছতে নিষ্ক্ৰিয় কৰা হ'ব সেই বোমাটো কিন্তু গীতাশ্ৰী কথা হৈছে এটাই যে আচলতে 22 তাৰিখে ঘটনা সংঘটিত হৈ গৈছিল কি তাৰ পিছতো আচলতে আজিৰ দিনত যিটো বোমাটো উদ্ধাৰ কৰা হৈছে কিন্তু সেই বোমাটো যদি ফুটা
গিতা হয়তো গিতা আছে তেনেহলে হয়তো বহু লোকৰ প্ৰাণ গলেন কিয়নো কোনোবা এজন মানুহ আছে টংকৰ মাজিন লোক আছে তেওঁৰ আচলতে টিঙৰ ওপৰত যিহেতু এই বমটো আজি ইমান দিনৰ পৰা পৰি আছিলে সেয়া এটা অতি তাৎপৰ্যজনক কথা ক'ব লাগিব গীতাশ্ৰী এই মুহূৰ্তত আতংক বিৰাজ কৰিছে সমগ্ৰ অঞ্চল সেনাই এতিয়া আৱৰি ধৰিছে আৰু কাকো যাবলৈ দিয়া হোৱা নাই ঘৰৰ মানুহ সদস্য সকলোকে ওলাই দিয়া হৈছে ওচৰে পাজৰে লোকসমূহ খালী কৰা হৈছে বাসগৃহসমূহ গীতাশ্ৰী তাত আচলতে 22 নৱেম্বৰৰ যিটো ঘটনা আৰু সেই ঘটনাটোৰ পিছৰ এই ঘটনাটো তাত নিশ্চয়কৈ সেই দিনটোতে হয়তো কোনোবা এনেকৈ দলিয়াই থৈ গৈছিলে বা একেলগে হয়তো দলিয়া হৈছিলে তেনেকুৱা ধৰণৰ সন্দেহো বিভিন্ন জনৰ মনত হয়তো হ'ব এই সন্দৰ্ভত কিবা আৰক্ষীৰ পৰা কিবা আনুষ্ঠানিকভাৱে কিবা জানিব পৰা গৈছে নেকি হয় গীতাশ্ৰী আমি আৰক্ষীৰ সৈতে কথা পাতিছিলোঁ তেওঁলোকে এটা কথাই কৈছে যে সেই যি আচলতে যি দুইজন দুষ্কৃতিকাৰী আচলতে বাইকলৈ যে আহি দুটাকৈ বোমা দলিয়াইছিলে তাৰে ভিতৰত এজনক যিটো তিনিচুকীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হয়তো তেওঁৰ মুখৰ পৰা জানিব পাৰে দুটাকৈ যি সেইদিনাখন গ্ৰেনাইড দলোৱা হৈছে তাৰে এটা ব্লাষ্ট হৈছে আৰু এটা এই বোমাটোৱে হয় বুলি ইতিমধ্যে স্বীকাৰ কৰিছে আৰক্ষীৰ আগত গীতাশ্ৰী হয় ধন্যবাদ জ্ঞাপন কৰিছো আমাক এইখিনি তথ্য আপুনি জনালে কপাহতলি খিনাচনীৰ সমীপতে সেই গ্ৰেনেডটো উদ্ধাৰ কৰাৰ পিছতে এতিয়া ব্যাপক চাঞ্চল্য বিৰাজ কৰিছে আৰু ইতিমধ্যে বোমা বিশেষজ্ঞৰ দলে ব্যৱস্থা লৈছে।